Krapta, Sukau Sony Pen Mohung, Patkai Duhan Samhung, Banai Tihung, Hombai. Boy Umhel Sisip Song Chau Pha Teng Kayao. Dai Lem Ho Phi Ram Kha Phi Kula Kon Leo Nam Nam Ma Koi. Moru Ma Seng Tai Ahom Bai Am Su Sin Nang Kao Kham Pa Chao Koi. Dun Enket Let March Sipit Nangkau Sipsong Ban Ti Cherai Doi Poi Hal Sipsong Chau Pha Tang Ka Yau Kan Lang Chau Pha Rai Si Mung Koi Ti Che Nan Hau Prang Mai Vai Koi Luk Ruk Sipi Khun Chau Pha Tang Kup Phan Tai Tang Lung Tang Poi Nan Koi Kamala Ashkun, Ahom Royal Society Secretary General. Ami ya. প্রতি বছৰে সৰগৰীয় সকলৰ কাৰণে আমি তৰ্পণ আগবঢ়াওঁ আৰু পোন প্ৰথমবাৰ আমি 42 খন ফ্ৰাইডে তেখেতসকলে তৰ্পণ আগবঢ়া হৈছিল আৰু ঠিক এতিয়াও সেইদৰে আমি তেখেতসকলে তৰ্পণ উৎসৰ্গা কৰিছোঁ আৰু আমাৰ তেওঁলোক যতে নাথাকক আমাক যাতে তেখেতলোকে আশীর্বাদ দিয়ে ইয়াৰ মূল কাৰণ ফালুং পদ্ধতিৰে কৰা নাছিল আমি বেলেগ ধৰণে কৰা হৈছিল কিন্তু আমি এতিয়া ফালুং পদ্ধতিৰে এভাগি হেৱা গৰব বিচাৰিছোঁ মোৰ নাম খিৰু দাস কোঁৱৰ আহোম ৰেল ষ্ট্ৰেটি মুখ্য সেৱক মই নিৰ্বাচিত হৈছোঁ এই কাৰ্যসূচীটো আমাৰ ফ্ৰা অৰ্থাৎ আমাৰ যি ৰাজ্য দেৱতা যাক ভগৱান বুলি ভাবোঁ তেওঁৰ পূজা আৰম্ভ হৈছে আৰু তেওঁৰ পূজা কৰাৰ মাজেদি আমাৰ যিসকল আমাৰ পিতৃপুৰুষ আমাৰ চাওলং চুকাফা আদি কৰি নিৰ্জন স্বৰ্গদেৱ আৰু লগতে ডা ডাঙৰীয়াসকলৰো মৃত আত্মাৰ সদগতি লক্ষ্যে এইভাগে আমি তাৰ কৰ্ম আৰম্ভ কৰিছোঁ এই কৰ্মৰ দ্বাৰা সকলোৰে সদগতি হওক সকলো মৃতকৰ আৰু আমাৰ সুখী সকলো সমাজ আমাৰ যাতে সুখী আমাৰ জাতিটো যাতে এটা উন্নতি হওক সেই আমাৰ মানে উদ্দেশ্য আৰু এই কাৰ্যসূচী এতিয়া আৰম্ভ হৈ আছে এতিয়া আমাৰ যিখিনি প্ৰাৰ্থনা সেইখিনি হৈ গ'ল ইয়াৰ পিছতে কিছু নাম হ'ব আৰু সেই নাম আহোম ভাষাৰ মতে গোৱা হ'ব তাৰপিছত আমাৰ চৌফা সু সেং ফা ফি রাম খা ফি কুলা ক কা যাও হো ফি নাই জু রিম সুপ নাম সাও নাম কোন কুলা বা ই নাই টি মুন কনলং চৌফা সু সেং ফা চৌফা সুন্যাও ফা ক হাও গন হাও খ্রং হো ফি নন কয় কি নাই লাই কোন মা টক দাই মুন কয়
ৰামকাপিত পিঠৰ পূজাৰী পৰিয়ালৰ এজন সদস্য মই কমিটিৰ সভাপতি হৈ আছোঁ। এই ৰামকাপিত দেৱালয়খন প্ৰতিষ্ঠা বুৰঞ্জীয়ে ঢুকি নাপায় কেতিয়া হৈছিল। ৰজা চুকাফাই অসমত ৰাজ্য জয় কৰি কৰি আহি দিখৌমুখত জাগ্ৰত অৱস্থাত এই মন্দিৰ পালে, দেৱশাল হিচাপে পালে, আৰু তেতিয়াতো বৰ জাগ্ৰত অৱস্থা, তেতিয়া এই গোসাঁনী ইয়াত আছে বুলি তেওঁ অনুভূত হৈ ইয়াত মন্দিৰ প্ৰতিষ্ঠা কৰিলে। তাৰ আগত কেতিয়া প্ৰতিষ্ঠা হ'ল তাক আমি গম নাপাওঁ, এই বুৰঞ্জীয়েও ঢুকি নাপায়, বোধ কৰোঁ বহু আগৰ প্ৰাক আহোম যুগৰ বস্তু। আৰু তেতিয়াৰ পৰা ইয়াত পূজা পাতল চলি আহিছে। এই বহুত প্ৰাকৃতিক বিপৰ্যয়ত এই মন্দিৰৰ বিভিন্ন ঠাইলৈ স্থানান্তৰিত হৈছে। প্ৰতাপ সিংহই আকৌ প্ৰতিষ্ঠা কৰিলে, প্ৰতিষ্ঠা কৰি তেতিয়া তেখেতে খনখুকুৰ পণ্ডিতৰ পুতেকক তেখেতে মানে এই মন্দিৰৰ পূজাৰীৰ দায়িত্ব দি এই ইয়ালৈ অহা যাতায়াতৰ ব্যৱস্থা কৰিলে। আৰু সেই পূজাৰীৰ লগত এজন তেখেতৰ লগুৱা আহিছিল, সেই লগুৱাজনৰ নাম আছিল টঙনা। আৰু সেই টঙনাই ইয়াত এটা মানে এই মন্দিৰৰ ফল মূলৰ এখন বাগিচাৰ কাৰণে এটা পুখুৰী খান্দি তাৰ ওপৰত ফল মূলৰ বাগিচা কৰিছিল, আৰু সেই পুখুৰীটোৰ নামেই টঙনা পুখুৰী, আৰু শেষত বৰ্তমান সি টাউনঘা পুখুৰী হৈছে। এতিয়াও তাৰ অস্তিত্ব আছে। এটা সময়ত এই নদীৰ দিখৌ নদীৰ গৰ্ভস্থ হৈ গ'ল। হৈ যোৱাৰ পিছত লক্ষ্মী সিংহ ৰজাৰ দিনত নাৱেৰে ওলাই গৈছিলে, যাওঁতে তাতে নাও অচল হৈ গ'ল। এই বিষয়ে আমাৰ পুস্তিকা ওলাইছে। অচল হৈ যোৱাত তেতিয়া তাত তেওঁ দেওধায় মঙলচাই ক'লে যে ইয়াত গোসাঁনী আছে। তেতিয়া সেই গোসাঁনী উদ্ধাৰ কৰিবলৈ তেখেতে জুৰিয়াহাতি লগালে। জুৰিয়াহাতি লগালত সেই হাতী দুটা বিপৰ্যয় মৃত্যুমুখত পৰিলে। তাৰপিছত তেতিয়া তেওঁ সপোন দেখিলে যে মোক এনেকৈ জোৰ জোলোম কৰি উঠাব নোৱাৰা, পূজা পাতল কৰি পূজাৰীৰ সৈতে উঠাব লাগিব। তেতিয়া পণ্ডিত আনি পূজা পাতল কৰাই তাত কৰাইত বলি বাহন দিয়াৰ পিছত সেই পূজাৰীয়ে বুৰ মাৰি পানীৰ পৰা দেৱীক বিগ্ৰহ উঠাই আনিলে আৰু প্ৰতিষ্ঠা কৰিবৰ কাৰণে এই অঞ্চলৰ দিখৌমুখতে তেওঁ স্থান নিৰ্ণয় কৰিলে। আৰু তেখেতে সেই মন্দিৰ নিৰ্মাণৰ কাৰণে দায়িত্ব লৈ তেওঁ তদাৰকি কৰিবৰ কাৰণে তেওঁ এটা নদীৰ টোপত বাঁহৰ পাতি থাকিলে। সেই বাঁহৰ সেই টোপটোৰ নাম ৰজা বাঁহৰ টোপ, আজিও সেইটো ৰজা বাঁহৰ টোপ আছে। আৰু ইটা নিৰ্মাণ কৰিবৰ কাৰণে তেওঁ ইটা নিৰ্মাণ কৰাইছিল, কৰোঁতে তাত এটা জান হৈ গৈছিল, সেই জানটোৰ নাম ইটাখুলি জান, এতিয়াও ইটাখুলি জানটো আছে। এইদৰে তেওঁ ইয়াত মন্দিৰ প্ৰতিষ্ঠা কৰিলে। আৰু তেতিয়া ইয়াতে দেওঘৰীয়া গাঁওখন তেওঁ সেই মন্দিৰৰ পৃষ্ঠপোষকতা কৰিবৰ কাৰণে প্ৰতিষ্ঠা কৰিলে। আৰু প্ৰতিটো পৰিয়ালকে এই মন্দিৰৰ বিষয়ে বিয়াবলী কটীয়া বাৰীক আল ধৰা এনেকৈ প্ৰত্যেকটো পৰিয়াল বংশ পৰিয়াল এতিয়াও তেওঁলোকৰ বংশ পুৰুষানুক্ৰমে চলি আহিছে। ওচৰতে এখন গাঁও আছে, এখন গোৱাল গাঁও নামৰ, সেই গোৱাল গাঁও মানুহখিনি তেতিয়া আহোম ৰজাই প্ৰতিষ্ঠা কৰিছিল। তেখেতসকলে কি কৰিছিলে, গৰু ম'হ পুহিছিল, চাপৰি আছিল, ব্ৰহ্মপুত্ৰত খেতিপথাৰ কৰিছিল, আৰু তাৰ পৰা এই মন্দিৰৰ পূজা পাতলৰ কাৰণে গাখীৰৰ যোগান দিছিল। ভৈৰা বুলি এখন গায়ন বুলি এখন গাঁও আছিলে, সেই তাৰ মানুহখিনিক ইয়াত গায়ন বায়ন কৰিবলৈ ব্যৱস্থা কৰি দিছিল। ভৈৰা বুলি এখন গাঁও আছে, সেই গাঁওখনৰ মানুহবিলাকৰ ভঁৰাল, ৰাইজৰ মানে যিটো ভঁৰাল, মন্দিৰৰ যিটো ভঁৰাল, তেওঁলোকে ৰক্ষণাবেক্ষণ দিছিল, তেওঁলোকে খেতি বাতি কৰিছিল। এইদৰে নানা বিপৰ্যয়ৰ ক্ৰমত এই বিপৰ্যয়ৰ মুখামুখি হৈ মন্দিৰ কিন্তু আজি স্থিতি হৈ আছে। আৰু এই অঞ্চলত তেতিয়া ইয়াতো এই আমাৰ মনৰ পৰা দিনৰ পৰা এই ব্ৰহ্মপুত্ৰৰ পৰা এই বৰ্তমান স্থানলৈকে চাৰিবাৰ স্থানান্তৰিত কৰিবলগীয়া হৈছে। ইয়াত এটা সময়ত আমাৰ মনত আছে, আমি সৰু সৰু অৱস্থাত ব্ৰহ্মপুত্ৰৰ পাৰত এই দেওঘা গাঁৱৰ মূৰত এঘৰ মাত্ৰ মুছলমান মানুহ আছিল। সেই মুছলমান মানুহঘৰৰ সন্মুখতে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া হৈছিল। সেই গৰাখহনীয়াতেই মন্দিৰৰ বলিকতা দা, উশা, অৰ্ঘা, শিলৰ চাকি এইবিলাক ওলাইছিল। আৰু তাত সন্দেহ কৰা হৈছিল, বহুত ধন সোণ ওলাইছিল, আৰু তেওঁলোকে সেইখিনি আত্মসাত কৰিছিল। কৰাৰ ফলত তেওঁলোকে ৰাতিৰ ভিতৰতে সেই পুৰুষ মানুহখিনি কণা হৈ গৈছিল, আৰু তেতিয়াৰ পৰা তেওঁলোকক কণাগৰীয়া বুলিছিল। আৰু কালক্ৰমত সেই বংশটো সেই মুছলমান মানুহৰ কলাই মানে কোনো চিন চাপ নোহোৱাকৈ উচ্ছেদ হৈ গ'ল। ইয়াতে আৰু দেৱীৰ মাহাত্ম্য। আৰু বৰ্তমান এই মন্দিৰটোৱে বৰ্তমান আপোনালোকে যি স্থানত আছে, এই পূজাৰী পৰিয়ালৰ দুজন ব্যক্তি
এজন হল পদ্মকান্ত বৰঠাকুৰ, আনজন হল কমল চন্দ্ৰ বৰঠাকুৰ। এই দুজনৰ নেতৃত্বত তেওঁলোকৰ সত্যাগ আৰু খৰচৰ বলত এই মন্দিৰৰ ভেটি প্ৰতিষ্ঠা কৰা হৈছিল। আৰু তেখেতসকলৰ বিয়োগত পদ্ম বৰঠাকুৰৰ পুত্ৰ পৱন বৰঠাকুৰ আৰু বংশৰ মানুহখিনিয়ে যি যেনেকৈ কৰে, বিশেষকৈ পৱন বৰঠাকুৰৰ দায়িত্বত আৰু তেওঁ নিজৰ উপাৰ্জনৰ ব্যয়ৰ সৈতে বৰ্তমানৰ মন্দিৰ প্ৰতিষ্ঠা কৰা হৈছে। আৰু প্ৰতি বছৰে ইয়াত বাৰ্ষিকভাৱে দুৰ্গোৎসৱ হয় পাঁচদিনীয়াকৈ, আৰু অন্যান্য দিনত নৈতিক নিমিত্তে পূজা হৈ থাকে। এইটো ইয়াৰ প্ৰচাৰটো আমাৰ ইয়াত খুব কম, আমাৰ ইয়াত প্ৰচাৰ বিমুখ মানে ইয়াত আমাৰ যিভাগ পূজা হয় অত্যন্ত সাত্বিক পূজা হয়, ৰং চং মানে বাহিৰৰ এইটো আমাৰ কম হয়। প্ৰধানমতে আমি এই দাখনৰ কথা এনেকৈয়ে জানো যে যেতিয়া গোসানী মূৰ্তি নৈ মাজৰ পৰা তুলি আনিছিলে তাৰ লগে লগে এই দাও উঠি আহিছিলে, আৰু প্ৰথম অৱস্থাত ইয়াত মহ কাটিছিলে, বগা মহ কাটি বলি দিছিলে, আৰু তাৰ শালো আছিলে, আৰু দাখনৰ এতিয়া অস্তিত্ব এতিয়া বৰ্তমান আছে। আৰু বৰ্তমান আমাৰ যি দুখন দা, তিনিখন আছে, সেই তিনিখন দা বৰ্তমান ছাগলী, হাঁহ, জৰা, কুঁহিয়াৰ, কোমোৰা ইত্যাদি ধৰণৰ বলি দি বৰ্তমান চলি আছে, এইটোকে আমি জানো। ম তাই আহোম খাও চামৰণ চু মহুং চাংবন মপলং বা কয় চং নাই খেক জাচিং ফা তং কয় তাই আহোম খেক জাচিং ফা তক দাই হু খান নং কৌ কে চু কয় মচাও নিপেন মহং। মই এতিয়া বৰ্তমান মোহন দেৱধাবাই লং সন্মিলন অসমৰ পণ্ডিত পৰিষদৰ সম্পাদক। কথা হৈছে আমাৰ যিসকল নেকি অতীজৰ পৰা আমাৰ চলি আহিছে এইটো পৰম্পৰাটো কিন্তু মাজতে এনেকুৱা এটা ম্লান হৈ গৈছিলে যিহেতু যিসকল নেকি হিন্দু ধৰ্ম গ্ৰহণ কৰিছিলে তেওঁলোকে আমাৰ যিটো নেকি নিজস্ব পৰম্পৰা সংস্কৃতি কৰাটো এৰি দিছিলে। কিন্তু বৰ্তমানে যিবিলাক নেকি পুথি আছে সেই পুথি পাজিবিলাক আমি এতিয়া পঢ়ি গম পাইছোঁ, বা আমাৰ এতিয়া যিটো নেকি ইনিচিয়েটিভ লৈছে আমাৰ মোহন দেৱধাৰ বাইদেউৰ পৰা এনেকৈ আকৌ পালি আহিছে, ৰাইজৰ সহানুভূতি আছে সম্পূৰ্ণৰূপে আছে, আমাৰ মোহন দেৱধাৰ বাইদেউসকলৰ সম্পূৰ্ণ নিজৰ নিজৰ বংশাৱলী প্ৰস্তুত কৰিছে, নিজৰ নিজৰ জাতীয় যিটো নেকি পৰম্পৰা সংস্কৃতি এনেকুৱাবিলাক উদ্ধাৰ কৰাত তেওঁলোক আকৌ উদ্বুদ্ধ হৈছে। হ'লেও অসম মোহন দেৱধাৰ বাইদেউ সন্মিলনৰ মুখ্য সম্পাদক হিচাপে মই সুনীল ফুকনে ক'ব বিচাৰিছোঁ যে আমাৰ এই সদৌ অসমৰ মোহন দেৱধাই বাইলুং এই তিনি সৈদ আমাৰ এই জাচিংফা পূজাটো সদৌ অসম বক্সা দেৱধাই বংশাৱলী প্ৰস্তুতি সমিতিৰ যোগেদি আয়োজিত কৰা হৈছে। প্ৰত্যেক বছৰৰ ফাগুনৰ 15 তাৰিখে আয়োজন কৰা হয়। আমাৰ বংশৰ এখন মানে সিংফা, সিংফা মিনিংছটো পতাকা আছে, আৰু সেই পতাকাখনে আমি প্ৰথম উত্তোলন কৰি লওঁ। তাৰপাছত আমাৰ দাম্ফীসকলক দাম্ফি পূজা এটা দিওঁ, যাক মানে আমি ক'বলৈ গ'লে মৈদাম তৰ্পণ, মৈদাম তৰ্পণ যিটো ব্যৱস্থা সেই মৈদাম তৰ্পণটো কৰোঁ। আৰু তাৰপাছতে আমি চামফুণ্ট ৰীক্ষণ কৰোঁ। চামফুণ্ট ৰীক্ষণ অৰ্থাৎ 500 মেহেঙা পাতি আমাৰ মৃতক দামৰ সৈতে, উপৰি পুৰুষৰ মৃতক দামৰ সৈতে আৰু বানফি মানে যি অতীতৰ পূৰ্বপুৰুষ বা আমি ছায়েন্সত ক'বলৈ গ'লে যাক মানে সূৰ্য, সূৰ্য বান বান মানে সূৰ্য বুজাইছে ছায়েন্সৰ ডেফিনেশ্যনৰ মতে, সূৰ্য বা এই পৃথিৱী, এই ধৰিত্ৰী, এই সকলোকে লৈ আমি যিখিনি পূজা কৰোঁ, পূজা অৰ্চনা কৰোঁ, সেয়ে হ'ল আমাৰ জাচিংফা পতা জাচিংফাৰ মূল জানচাই হোং ফানু লেংডন জাচিংফা আৰু মোৰ মৃতক দেৱতাসকলক আজি সদৌতীয়া লগ লাগি তেখেতলোকৰ ওচৰত আমি জন্মিং বিচাৰিছোঁ। এয়া হ'ল আমাৰ জাচিংফাৰ উদ্দেশ্য। ইয়াত দিয়া ফোন মানে মে মাইহাং, মাই মানে হ'ল বাঁহ,
হাং মানে এখন সজাই দিয়া বাঁহেৰে ডাঙৰকৈ সজাই দিয়া সেইখন এখন লাগিব আমাক ফোন বুলি কয়। আমি প্ৰথম পাংখন দিছোঁ আমাৰ দেৱগুৰু জানচাই হঙক। জানচাই হঙক আমি প্ৰথম পাঙত দিছোঁ টাংকাত। এইটো এটা আমাৰ পৃথকভাৱে দিয়া দুডাল আমাৰ মানে বাঁহৰ কাঠিৰে ফলাত দুখন তামোল বা গোটা তামোল ধৰাকৈ আমি দুটা মানে ডিফাৰেঞ্চকৈ ৰাখি পিনে দুখন তামোলৰ দুটা তামোল দিয়াকৈ আমি ব্যৱস্থা এটা ৰাখিছোঁ। এইটো তাক কয় টাংকাত পৃথকভাৱে দিয়া দিব। তাৰপাছতে দুখন বা এখন আমি বন্তি জ্বলাওঁ। তাৰপাছতে আছে আমাৰ চুপ্তাও বুলি কয়, যিটো নেকি আমি মন্ত্ৰপুত্ৰ পানীৰে নিজে শুদ্ধি শুচি হৈ তাত যিটো নেকি আমি কিনলাও কৰাৰ আগতে সেই পানীৰে আমি মানে সামৰণি মাৰোঁ। সেই পানীটো নিজে নেখাই তাত ৰাখোঁ, তাক চুপ্তাও চুপ্তাও তাত আমি তাত দিওঁ। তাৰপাছতে আমাৰ নৈবেদ্যবিলাক হ'ল খাওখেম আৰু কুইটুম লগ লাগি দিওঁ। খাওখেম বুলি ক'লে মানে বৰা ভাতৰ এটা নেজ লগা পিঠা বুলি কয়, বহুতে ভাত বুলি কয়, নেজ লগা ভাত বুলি কয়। আৰু কুইটুম মানে হ'ল কেঁচা কল উখুৱাই পিনি দিয়াটো, উখুৱাই দিয়াটোকে টুম বুলি কৈছে। কুইটুম কেঁচা কলটো আমি উখুৱাই পিনি তাত এভাগ দিওঁ। তাৰপাছতে হৈছে খাওটেক আৰু খাওখেম, খাওপেং বুলি কয়। খাওটেক মানে হ'ল আখৰি, তাৰপাছতে পেং পং বুলি খাওপেং বুলি কৈ দিলে মানে পিঠা, পিঠা এটাক আমি লাডু বনাই পিনে দিওঁ, সেইটোকে ক'লে খাওপেং। তাৰপাছতে আমি দিছোঁ কুইপক আৰু অইলামডাং। কুইপক মানে হ'ল, কুই মানে হ'ল কলপক মানে হ'ল পকা কল, পকা কল, আৰু অইলামডাং মানে হ'ল কুঁহিয়াৰ এডোখৰ। তেনেকৈ আমি তিনিভাগ কৰি দিওঁ, অইলামডাং কুইপক এভাগ ভাগ আৰু খাওখেম আৰু কুই কুইটম হ'ল দুভাগ, তাৰপাছতে খাওটেক আৰু খাওপেং হ'ল দুভাগ। তাৰপিছতে আমি দিওঁ লুকলাও, যিটো নেকি আমি কলৰ পটুৱাৰে দুটা বান বনাওঁ, বান মানে বাতি, সেই বাতি দুটাত দুবাতি লাও, দুখন কুকুৰা তামোল, দুটা গোটা তামোল আৰু চাকি গজনাও, তাত কুকুৰা দুটা দিওঁ, মতা মাইকী এহাল। আৰু সেই কুকুৰাকেইটা আমি প্ৰথমতে এনেকৈ পৰ কৰোঁ। পৰ কৰাৰ পাছত আমি যিটো নেকি আমাৰ ৰীতিমতে নীতিমতে মৰা লাঠিৰে এনেকৈ টঙনিয়াই মৰা, সেইটো কি বুলি কয়, প বুলি কয়, প প। তাৰপাছতে সেইকেইটা আমি আকৌ পুৰি ধৰি চাফা কৰি পেলাই পেট ফালি পেলাই সেইটো খাং কৰি দিয়া বুলি কয়। খাং কৰি দিয়া, খাং কৰি সজাই দিয়াৰ পাছত এই খাওখেম, খাও যিটো নেকি আমাৰ নেচ লগা ভাতটো, সেই ভাতৰে হয় সেই কুকুৰাটোৰ বুকুত আমি দি পেলাই নি তাৰ ওপৰত খাই কাই বুলি কয়, যিটো নেকি খাই মানে হ'ল কণী, কাই মানে হ'ল কুকুৰা, কুকুৰা কণী এটা আকৌ ওপৰত দি পেলাই নি তাত ওপৰত দি আমি তেনেকৈ মৃত কৰ আমি উপৰি পুৰুষসকলক সদগতি, আত্মা সদগতিৰ কাৰণে আমি মানে শ্ৰদ্ধা জনাম। আমাৰ পৰম্পৰা হ'ল সেইটোৱে। যিখিনি আখৈ দিছিলে সেইখিনি কথা নক'লে আপুনি? আখৈ আখৈ আখৈটো আমি প্ৰথমতে ছটিয়াই দিওঁ, প্ৰথমতে আমি ফুল বুলি তেওঁলোকক ছটিয়াই দিওঁ। সেইটো কৈছোঁ মই, যিহেতু খাওটেক খাওটেক মানে হ'ল আখৈ।